নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ মই তোমালোকৰ পৰিণীতা তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত তেৰ নম্বৰ পাঠটি প্ৰাক ঐতিহাসিক অসম এই পাঠটিৰ প্ৰথম অংশটোৰ বিষয়ে আলোচনা কৰিম চাওঁ আহাচোন আজি আমি কি কি শিকিম আজি আমি শিকিম পুৰণি অসমৰ লগত চিনাকি হ'ম অৰ্থাৎ পুৰণি কামৰূপখন বা পুৰণি অসমখন কেনেকুৱা আছিল সেই বিষয়ে আজি আমি শিকিম লগতে পুৰণি কামৰূপৰ ভৌগালিক অৱস্থিতি অৰ্থাৎ পুৰণি কামৰূপৰ চাৰিসীমাো কি আছিল সেই বিষয়ে আজি আমি শিকিম এতিয়া চাওঁ আহা পুৰণি কামৰূপৰ কথা অৰ্থাৎ পুৰণি অসমৰ কথা অতি পুৰণি কালত অসমৰ নাম যেতিয়া প্ৰাচীন কালত প্ৰাচীন কালত কি আছিল পুৰণিকালত অসমৰ নাম আছিল প্ৰাগজ্যোতিষ আৰু ইয়াৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ অৰ্থাৎ অসমৰ নামটো কি আছিল পুৰণিকালত অসমৰ নাম আছিল প্ৰাগজ্যোতিষ আৰু ইয়াৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ প্ৰাগ মানে হ'ল পূৱ আৰু জ্যোতিষ মানে হ'ল গ্ৰহ নক্ষত্ৰৰ অৱস্থান সম্পৰ্কে কৰা অধ্যয়ন অৰ্থাৎ প্ৰাগ মানে হৈছে পোতিষ মানে হল গ্ৰহ নক্ষত্ৰ সম্পৰ্কে কৰা অধ্যয়ন জ্যোতিষ চৰ্চাৰ কেন্দ্ৰ হিচাপে এই ঠাই এসময়ত প্ৰসিদ্ধ আছিল আৰু জ্যোতিষ চৰ্চাৰ কেন্দ্ৰ হিচাপে কি আছিল এই ঠাইখন এসময়ত প্ৰসিদ্ধ আছিল বৰ্তমানৰ গুৱাহাটীৰ চিত্রাচল পাহাৰত থকা নৱগ্ৰহ মন্দিৰে এই ঐতিহাসিক তাৎপৰ্যক সমৰ্থন কৰে বৰ্তমানৰ গুৱাহাটীৰ চিত্ৰাচল পাহাৰত এটা মন্দিৰ আছে মন্দিৰটোৰ নাম হ'ল নৱগ্ৰহ মন্দিৰ আৰু এই নৱগ্ৰহ মন্দিৰে কি কৰে ইয়াৰ তাৎপৰ্যৰ কথা বহন কৰে অৰ্থাৎ প্ৰাচীন অসমত যে জ্যোতিষ সম্পৰ্কীয় বিভিন্ন ধৰণৰ চিন্তা চৰ্চা হৈছিল সেই কথা কি কৰে নৱগ্ৰহ মন্দিৰে আমাক প্ৰমাণ দিয়ে এতিয়া চোৱা এইটো হ'ল নৱগ্ৰহ মন্দিৰ এইটো ক'ত আছে পাহাৰত আছে গুৱাহাটীৰ চিত্ৰাচল পাহাৰত অৱস্থিত চোৱা তান্ত্ৰিক গ্ৰন্থ গুপ্তযুগৰ এলাহাবাদ প্ৰশস্তিত ৰাজ্যখনক কামৰূপ বুলি উল্লেখ কৰা হৈছে অৰ্থাৎ বিভিন্ন ধৰণৰ শাস্ত্ৰ বা এলাহাবাদ প্ৰশস্তি আদিত কি হৈছে এই ৰাজ্যখনৰ নাম কামৰূপ বুলি আছে উপকথা আৰু কিংবদন্তীবোৰেও লগত জড়িত হৈ থাকে বিভিন্ন যে উপবদন্তি শুনো কামৰূপৰ মৌখিক আখ্যানৰ সৈতেও জড়িত হৈ আছে আৰু এই কামৰূপ নামটো কি আছে মৌখিক আখ্যান কিছুমানৰ সৈতে জড়িত হৈ আছে ইয়াৰ পিছতে চোৱা এটা কিংবদন্তী অনুসৰি শিৱ গভীৰ থানত আছিল আৰু তেতিয়া কামদেৱে নাৰীৰ বেশ পিন্ধি তেওঁক বাধা দিছিল এটা কিংবদন্তী শুনা শিৱই যেতিয়া মহাদেৱে ধ্যান কৰি আছিল তেতিয়া কামদেৱে কি কৰিছিল নাৰীৰ বেশ ধৰি তেওঁৰ ধেনত বাধা দিছিল আৰু তেতিয়া ক্ৰোধিত মহাদেৱে কামদেৱক জ্বলাই চাই কৰি পেলালে আৰু তেতিয়া মহাদেৱৰ খং উঠিল আৰু খং উঠি কি কৰিলে কামদেৱক জ্বলাই চাই কৰি পেলালে কামদেৱৰ পত্নী ৰতি দেৱীয়েও তেওঁৰ পুনৰ জীৱনৰ বাবে জীয়াই লাগে আৰু তেতিয়া কি কৰিলে ৰতি দেৱীৰ অনুৰোধ মৰ্মে ৰতি দেৱীৰ অনুৰোধ মৰ্মে কি কৰিলে মহাদেৱে কামদেৱক পুনৰ জীৱন্ত কৰি তুলিলে আৰু এই ঘটনা সংঘটিত হোৱাৰ লগে লগে ৰাজ্যখনৰ নাম কামৰূপ নামেৰে পৰিচিত হবলৈ ধৰিলে অৰ্থাৎ কামদেৱৰ নাম নামৰ অনুসৰিয়ে কামদেৱক যে জ্বলাই পেলালে তাৰপিছত আকৌ পুনৰ জীৱন দিলে সেইকাৰণে এই ৰাজ্যখনৰ নাম কি হ'ল বুলি কৈছে কামৰূপ হল বুলি কৈছে এইটো এটা কিংবদন্তী বা উপকথা প্ৰাচীন অসমৰ লগত জড়িত মিথ কিংবদন্তি কাহিনী আদি এতিয়াও আছে আৰু এনেধৰণৰ বিভিন্ন উপকথা বা মিথ এতিয়াও কি আছে এতিয়াও আমি শুনিবলৈ পাওঁ ইয়াৰ পিছতে চোৱা আখ্যানত উল্লেখিত প্ৰাচীন অসমৰ ৰাজ্যসমূহ অৰ্থাৎ এই যে কিছুমান আমি আখ্যান পাওঁ সেই আখ্যান অনুসৰি প্ৰাচীন অসমৰ ৰাজ্যসমূহ কি কি আছিল আজি আমি তাকেই চাম মহীৰ দানৱ আছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰথম ৰজা অৰ্থাৎ প্ৰাগজ্যোতিষ প্ৰাগজ্যোতিষ ৰাজ্যখনৰ প্ৰথমজন ৰজা কোন আছিল মহীৰংগ দানৱ তেওঁ দানৱ বংশ প্ৰতিষ্ঠাপক আৰু তেওঁ কি কৰিছিল দানৱ বংশ প্ৰতিষ্ঠা কৰিছিল তাৰপিছতে তেওঁৰ ৰাজধানীখনৰ নাম আছিল কি মৌৰাংশ অৰ্থাৎ মহীৰংগ দানৱৰ ৰাজধানী কি আছিল মৌৰাংশ তেওঁ কি কৰিছিল দানৱ বংশ প্ৰতিষ্ঠা কৰিছিল নৰকাসুৰে ঘটকাসুৰক হত্যা কৰি কামৰূপত ভৌম বংশ প্ৰতিষ্ঠা কৰে আৰু তাৰপিছত কি আহিল ভৌম বংশ আহিল নৰকাসুৰে কি কৰিলে ঘটকাসুৰক বধ কৰি ভৌম বংশ প্ৰতিষ্ঠা কৰে অৰ্থাৎ প্ৰথমতে আমি কি পাওঁ দানৱ বংশ প্ৰথম বংশটো হ'ল দানৱ বংশ দ্বিতীয় বংশটো হ'ল ভৌম বংশ ভৌম বংশ অৰ্থাৎ প্ৰথমতে দানৱ বংশৰ ৰজা আহিল মহীৰংগ দানৱ তাৰপিছতে আহিল ভৌম বংশ ভৌম বংশৰ ৰজা কোন নৰকাসুৰ আৰু এই নৰকাসুৰে কি কৰিছিল নৰকাসুৰে কৰিছিল নীলাচল পাহাৰত থকা কামাখ্যা মন্দিৰ আৰু ইয়াৰ পথ নিৰ্মাণ কৰিছিল অৰ্থাৎ গুৱাহাটীৰ নীলাচল পাহাৰত যে আছে এইটো মন্দিৰটো দেখিছা এইটো হল কামাখ্যা মন্দিৰ এইটো কিহৰ ছবি কামাখ্যা মন্দিৰৰ ছবি এইটো হল কামাখ্যা মন্দিৰ আৰু এই কামাখ্যা মন্দিৰৰ কি হৈছে পথটো কোনে নিৰ্মাণ কৰিছিল নৰকাসুৰে কৰিছিল ঠিক আছে এতিয়া চোৱা তেওঁৰ পুত্ৰ ভগদত্তৰ কথা মহাভাৰতত উল্লেখ আছে আৰু নৰকাসুৰৰ পুত্ৰ কোন আছিল ভগদত্ত আৰু ইয়াৰ কথা ক'ত আছে উল্লেখ মহাভাৰতত তেওঁ কৌৰৱৰ হৈ যুঁজিছিল আৰু তেওঁৰ তেওঁৰ কন্যা ভানুমতীক দুৰ্যোধনে বিয়া কৰাইছিল অৰ্থাৎ ভগদত্তৰ কন্যা কোন আছিল ভানুমতী আৰু ভানুমতীক কোনে বিয়া কৰাইছিল দুৰ্যোধনে আৰু ভগদত্তই কি কৰিছিল কৌৰৱৰ হৈ যুঁজিছিল নৰকাসুৰৰ সমসাময়িক ৰাজ্য হিচাপে শোণিতপুৰ বৰ্তমান তেজপুৰ আৰু ইয়াৰ ৰজা বানৰ কিছু কাহিনী পৌৰাণিক পুথিত পঢ়িবলৈ পোৱা যায় আৰু নৰকাসুৰৰ সমসাময়িক ৰজা কোন আছিল বান ৰজা তেজপুৰৰ বান ৰজা আৰু তেওঁৰ কিছুমান কাহিনী আমি কি পঢ়িবলৈ পাওঁ ইয়াৰ পিছতে চোৱা বানৰ কন্যা উশাই ভগৱান শ্ৰীকৃষ্ণৰ নাতিক অনিৰুদ্ধক বিয়া কৰাইছিল আৰু বান ৰজাৰ কন্যা উশাই কি কৰিছিল ভগৱান শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধক বিয়া পাতিছিল অৰ্থাৎ অনিৰুদ্ধ আৰু ঊষাৰ প্ৰেম কাহিনী আমি পঢ়িবলৈ পাওঁ আৰু বানে কি কৰিছিল তেজপুৰৰ বৰ্তমান প্ৰধান পৰ্যটনস্থলী অগ্নিগড় প্ৰধান পৰ্যটনস্থলী অগ্নিগড় আৰু অগ্নিগড়ত কি কৰিছিল নিজ জীয়ৰীৰ বাবে ঊষানগৰী পাতি অগ্নিৰে বেৰ দি থৈছিল বুলি কোৱা হয় অৰ্থাৎ ঊষানগৰী পাতিছিল আৰু তাত কি কৰিছিল অগ্নিৰে বেৰ দি থৈছিল আৰু সেইকাৰণে তাৰ নাম কি হয় অগ্নিগড় হয় প্ৰাগৈতিহাসিক কালত কামৰূপৰ পূবে কুন্দিল ৰাজ্যৰ অস্তিত্ব আছিল আৰু বৰ্তমান শদিয়া অঞ্চলক এই ৰাজ্যৰ ৰাজধানী কুন্দিলনগৰ হিচাপে জনা যায় আৰু কামৰূপৰ পূবে কি আছিল কুন্দিল ৰাজ্য আছিল আৰু বৰ্তমানৰ কি বুলি জনা যায় এই কুন্দিল ৰাজ্যৰ ৰাজধানী কুন্দিল নগৰ বুলি জনা যায় ঠিক আছে ইয়াৰ পিছতে চোৱা ৰজা ভীষ্মকে কুন্দিল্লত শাসন কৰিছিল আৰু তেওঁৰ কন্যা ৰুক্মিনীক শ্ৰীকৃষ্ণলৈ বিয়া দিছিল আৰু কুন্দিল্লত কোনে শাসন কৰিছিল কামৰূপৰ পূব ফালে থকা অংশটো কুন্দিল ৰাজ্য হিচাপে জনা যায় আৰু কুন্দিল্লত কোনে শাসন কৰিছিল ৰজা ভীষ্মকে আৰু তেওঁৰ কন্যা ৰুক্মিণীক শ্ৰীকৃষ্ণলৈ বিয়া দিছিল আৰু এই বিবাহৰ আধাৰতেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰুক্মিণী হৰণ নাটক ৰচনা কৰিছিল আৰু এই ৰুক্মিণী আৰু শ্ৰীকৃষ্ণৰ বিবাহৰ আধাৰতে শংকৰদেৱে কি কৰিছিল ৰুক্মিণী হৰণ নাটক ৰচনা কৰিছিল ঐতিহাসিক উৎসৰ অভাৱত এই কাহিনীবোৰৰ প্ৰমাণ্যতা অনিশ্চিত আৰু এই ঐতিহাসিক উৎস নোহোৱা কাৰণে এইবোৰৰ কাহিনীবোৰৰ কি প্ৰমাণ্যতা অনিশ্চিত অৰ্থাৎ আমি নিশ্চিতভাৱে কব নোৱাৰো এইবোৰ যে সঁচা একেবাৰে এইবোৰ মুখে মুখে চলি অহা কিছুমান কাহিনীয়ে এতিয়া চোৱা প্ৰাচীন অসমৰ ভৌগালিক স্থিতি প্ৰাচীন অসমৰ ভৌগালিক স্থিতি অৰ্থাৎ কোনফালে কি আছিল উত্তৰ অংশত কি আছিল দক্ষিণত কি আছিল পূবত কি আছিল পশ্চিমত কি আছিল এয়া চোৱা ৰত্নপীঠ সোণকোষ নদী দক্ষিণ ফালে চোৱা কিৰাণ এইফালে চোৱা শদিয়া উত্তৰ ফালে কি আছিল চোৱা হিমালয় পৰ্বতৰ এইফালে চোৱা ভূটান ৰূপহী নদী ভৰলী নদী এইবোৰ মানে প্ৰাচীন অসমৰ ভৌগালিক অৱস্থিতি এই মেপখন চালে তোমালোকে ধৰিব পাৰিবা এতিয়া চোৱা প্ৰাচীন অসমৰ ভৌগোলী সীমা বৰ্তমান অসমতকৈ কি আছিল পৃথক আছিল অৰ্থাৎ এতিয়াৰ অসমৰ লগত প্ৰাচীন অসমৰ ভৌগালী সীমাটো নিমিলে ৰামায়ণ আৰু মহাভাৰতত কামৰূপৰ পশ্চিমে কৰ্তুৱা নদী আৰু দক্ষিণে বংগোপসাগৰলৈকে বিস্তৃত আছিল আৰু ৰামায়ণ আৰু মহাভাৰতত কি আছিল পশ্চিমে কৰ্তুৱা নদী আৰু দক্ষিণে কি আছিল বংগোপসাগৰলৈকে বিস্তৃত আছিল বুলি আমি জানিব পাৰোঁ ইয়াৰ পিছতে চোৱা পৰৱৰ্তী সময়ত ৰচিত যোগনীতন্ত্ৰ নামৰ পুথিৰ মতে পুৰণি কামৰূপ ৰাজ্যখন তলত দিয়া ধৰণে চাৰি ভাগত বিভক্ত আছিল আৰু যোগিনীতন্ত্ৰ মতে কি আছিল কামৰূপ ৰাজ্যখন পুৰণি কামৰূপ ৰাজ্যখন কি চাৰিটা ভাগত বিভক্ত আছিল প্ৰথমটো চোৱা ৰত্নপীঠ পূৰ্ব বংগৰ কৰ্তুৱা নদীৰ পৰা সন্তোষ নদীলৈকে অৰ্থাৎ কৰ্তোৱাৰ পৰা সন্তোষ নদীলৈকে যিখিনি অংশ আছিল সেই অংশখিনিক কি বুলি কোৱা হয় ৰত্নপীঠ বুলি কোৱা হয় দ্বিতীয়তে চোৱা কামপীঠ সোণকো নদীৰ পৰা ৰূপহী নদীলৈকে সোণকো নদীৰ পৰা ৰূপহী নদীলৈকে যি বৃষ্টিত আছিল সেইখিনিক কি বুলি কোৱা হয় ৰত্নপীঠ বুলি কোৱা হয় সোণকো নদীৰ পৰা ৰূপহী নদীলৈকে যিখিনি অংশ আছিল সেই অংশখিনিক কি বুলি কোৱা হয় সেইখিনিক কোৱা হয় কামপীঠ বুলি স্বৰ্ণপীঠ ৰূপহী নদীৰ পৰা ভৰলী নদীলৈকে আৰু স্বৰ্ণপীঠ কলৈকে আছিল ৰূপহী নদীৰ পৰা ভৰলী নদীলৈকে আৰু শেষত চোৱা সৌমাৰপীঠ সৌমাৰপীঠ আছিল ভৰলী নদীৰ পৰা ডিগৰাই নদীলৈকে অৰ্থাৎ ভৰলিৰ পৰা দিগৰাইলৈকে কি আছিল সেই অংশখিনি সৌমাৰ পীঠ নামে জনাজাত অৰ্থাৎ প্ৰাচীন কামৰূপক আমি যোগিনীতন্ত্ৰ মতে চাৰিটা ভাগত ভাগ কৰিব পাৰো ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ ঠিক আছে এতিয়া চোৱা সময়ৰ লগে লগে প্ৰাগজ্যোতিষৰ সীমা বা কামৰূপৰ সীমা কি হল সলনি হল ডবকা হিৰিম্বা মণিপুৰ ত্ৰিপুৰা আদি অঞ্চল সেই যুগত উত্তৰ পূৱ ভাৰতৰ ভিতৰৰ উল্লেখযোগ্য় ৰাজ্য় আছিল অৰ্থাৎ ডবকা হিৰিম্বা মণিপুৰ আদি কি আছিল উল্লেখযোগ্য় ৰাজ্য আছিল অৰ্থাৎ সেই সময়ৰ উল্লেখযোগ্য় ৰাজ্য় আছিল এতিয়া আমি চাওঁ আহা জানি থওঁ আহা কামৰূপ বুলিলে আমি এতিয়া অসমৰ এখন জিলাহে বুজো অৰ্থাৎ কামৰূপ বুলি কোৱাৰ লগে লগে আমি কি বুজো এখন অসমৰ জিলা আগতে কামৰূপ বুলিলে কি গৈছিল গোটেই অসমখনকেই কামৰূপ নামে জনাজাত আছিল হয় নে নাই কিন্তু এতিয়া কামৰূপ বুলিলে কি বুজা যায় এখন মাত্ৰ জিলাক বুজা যায় এই কামৰূপ জিলাক আকৌ চহৰ আৰু গ্ৰাম্য এই দুটা ভাগত ভাগ কৰা হৈছে আৰু এই কামৰূপ জিলাখনক এতিয়া কি ভাগত ভাগ কৰা হৈছে চহৰ আৰু গ্ৰাম্য কামৰূপ চহৰত আমাৰ ৰাজ্যখনৰ ৰাজধানী দিছপুৰ অৱস্থিত বৰ্তমান অসমৰ ৰাজধানী কি দিছপুৰ আৰু ইয়ে কত অৱস্থিত কামৰূপ চহৰত মনত থাকিব নিশ্চয় বৰ্তমান অসমৰ ৰাজধানী কি দিছপুৰ বৰ্তমান অসমৰ ৰাজধানী হৈছে দিছপুৰ আৰু ই কত অৱস্থিত কামৰূপ চহৰত কামৰূপ চহৰ বৰ্তমান অসমৰ ৰাজধানী ক'ত অৱস্থিত বৰ্তমান অসমৰ ৰাজধানী কামৰূপ চহৰত অৱস্থিত নামটো কি দিছপুৰ অৰ্থাৎ আমি আগতে পালোঁ কি যে প্ৰাচীন কামৰূপক কেইটা ভাগত ভাগ কৰা হয় চাৰিটা ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু কোমাৰপীঠ আৰু বৰ্তমানৰ কামৰূপক বৰ্তমানৰ কামৰূপৰ ভাগ কেইটা দুটা কামৰূপ চহৰ আৰু কামৰূপ গ্ৰাম্য অৰ্থাৎ দুখন জিলা এতিয়া যদি আমি কামৰূপ বুলি কওঁ জিলাকহে বুজো আৰু এই এইখন কি অসমৰ এখন জিলা অৰ্থাৎ এখন হ'ল কামৰূপ চহৰ জিলা আৰু এখন হ'ল কামৰূপ গ্ৰাম্য তোমালোকে নিশ্চয় কোৱা নহয় কামৰূপ মেট্ৰ' গ্ৰাম্য কামৰূপ ৰুৰেল সেনেকুৱা ধৰণৰ কথা বুজি পালা নিশ্চয় এতিয়া চাও আহা মূল্যায়নৰ ফালে প্ৰথমটো চোৱা পুৰণি কালত অসমৰ নাম আছিল পুৰণি কালত অসমৰ কি নাম আছিল কামৰূপ প্ৰাগজ্যোতিষ প্ৰাগজ্যোতিষপুৰ অসমৰ নামটো কি আছিল প্ৰাগজ্যোতিষ প্ৰাগজ্যোতিষ আৰু এই প্ৰাগজ্যোতিষপুৰ কি আছিল অসমৰ ৰাজধানী আছিল অৰ্থাৎ প্ৰাগজ্যোতিষ ৰাজ্য যেতিয়া অসমখনক প্ৰাগজ্যোতিষ বুলি কোৱা হৈছিল তেতিয়া প্ৰাগজ্যোতিষপুৰ কি আছিল ইয়াৰ ৰাজধানী আছিল এতিয়া দুই নম্বৰ প্ৰশ্নটো চোৱা শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ বিবাহৰ আধাৰত শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা নাটকখন হ'ল শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ বিবাহৰ আধাৰত শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা নাটকখনৰ নাম কি ৰুক্মিণী হৰণ পাৰিজাত হৰণ আৰু শ্ৰীকৃষ্ণ কি আছিল ৰুক্মিণী হৰণ অৰ্থাৎ শংকৰদেৱে কি নাটক ৰচনা কৰিছিল ৰুক্মিণী হৰণ কৰিছিল আৰু ইয়াৰ আধাৰ কি আছিল শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ বিবাহৰ আধাৰত এতিয়া চোৱা তিনি নম্বৰটো প্ৰশ্ন যোগিনীতন্ত্ৰ নামৰ পুথিৰ মতে পুৰণি কামৰূপৰ পুৰণি কামৰূপ ৰাজ্যখন চাৰিটা ভাগত বিভক্ত আছিল যোগিনীতন্ত্ৰ পুথিৰ মতে পুৰণি কামৰূপখন চাৰিটা ভাগত বিভক্ত আছিল শুদ্ধ নে অশুদ্ধ কি হব শুদ্ধ অৰ্থাৎ যোগিনীতন্ত্ৰ পুথি মতে পুৰণি কামৰূপখন কি আছিল চাৰিটা ভাগত বিভক্ত আছিল এইটো একেবাৰে শুদ্ধ ভাগ কেইটা কি কি আছিল ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰ পীঠ বুজি পালা নিশ্চয় অৰ্থাৎ যোগিনীতন্ত্ৰ পুথিমতে পুৰণি কাপৰুখখন কি আছিল এই চাৰিটা ভাগত বিভক্ত আছিল সেইকাৰণে ইয়াৰ উত্তৰটো কি হব শুদ্ধ বুজিলা নিশ্চয় আজিলৈ ইমানতে এৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী অংশৰ সৈতে আকৌ লগ পাম ধন্যবাদ